আজি আমি কথা পাতিম এণ্ট্ৰক। টিভিএছ এণ্ট্ৰকৰ এটা প্ৰব্লেম থাকে, খাটাং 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 আৱাজ ওলাই থাকে। ভালকৈ ভিডিঅ'টো চাওক, তেতিয়া গম পাব এইটো আৱাজটো ক'ৰ পৰা ওলায়। আপোনালোকে ভিডিঅ'টো চাই আছে, এইটো প্ৰব্লেম কি আছে আপোনাৰ, যেনেকুৱা ধৰক আৱাজ ওলাই থাকে খাটাং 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 টিঙৰ বেয়াৰিঙৰ আৱাজ ওলাই। এই আৱাজটো কিহৰ কাৰণে, তো আপোনালোকক মই দেখাই আছোঁ। ঠিক আছে, আপোনালোকে চাই থাকক ভিডিঅ'টো। এইটো হ'ল ক্লাছ 1 এইটো চাওক, এইটো বস্তুটো বেয়া হৈছে। যেতিয়া এই বস্তুটো বেয়া হৈ যায় তেতিয়া কি হ'ব, তেতিয়া আমাৰ বহুত ধৰণৰ ইঞ্জিনৰ পৰা আৱাজ হৈ থাকে। এইটো ইয়াতে ফিটিং থাকে, কাটাং কাটাং আৱাজ ওলাই থাকে। তো এইটো বস্তুটো যেতিয়া চেঞ্জ কৰি দিয়া হয় তেতিয়াহ'লে কি হ'ব, আৱাজটো বন্ধ হৈ যাব। তো এইটোৰ নাম হ'ল, এইটো হ'ল ক্লাছ 1 ক্লাছ 1 যেতিয়া বেয়া হৈ যাব তেতিয়া বহুত ধৰণৰ শব্দ ওলাব, ভটা কাটা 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 শব্দ ওলাব, কাটাং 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 কৰি। আপোনাৰ ফিটিং কৰিব, এইটো কোনফালে ফিটিং কৰিব হৈছে, এইটো দুটা ছাইড আছে। তো এইটো যদি উল্টা হৈ যায় তেতিয়া ফিটিং কোনো ভাল নহ'ব। এইটো ছাইডতে ফিটিং কৰিব লাগিব। এইটো ফিটিং কৰোঁতে অলপমান ঠুকি দিব লাগিব, ঠুকি দিয়াৰ পিছত ধুনীয়াকৈ বহিব। তো আমি এইটো লগাই কিনে আপোনালোকক দেখাই আছোঁ, চাই থাকক। এতিয়া অলপ গ্ৰীজ লগাই লৈছোঁ। এতিয়া এইটো আমি এইটো বহাম ধুনীয়াকৈ, এইটো এনেকৈ বহিব। এইটো ফিটিং কৰিব বহুত অলপ হাৰ্ড হয়, ঠুকিব লাগে। তাৰ কাৰণে এইবাৰ বলবিলাক ওলাই দিয়া হৈছে। আমি বলবিলাক লগাই লওঁ, ফিনিচিং কৰি। হৈ গ'ল, কাটাং কাটাং আৱাজ নকৰে আৰু। ফিটিং ভাল হ'ব লাগিব, ফিটিং ভাল হোৱাৰ লগে লগে কাটাং কাটাং আৱাজটো বন্ধ হৈ যাব। গাড়ীটো স্কুটিখন কমপ্লিট হৈ গ'ল। এতিয়া চাইলেঞ্চাৰটো লগাব বাকী আছে। কাৰেণ্টটো লগা ষ্টাৰ্ট দি আছোঁ। ষ্টাৰ্ট দিয়াৰ পিছত আৱাজ চাব, কি ধুনীয়া আৱাজ ওলাব। চাইলেঞ্চাৰ নোহোৱাকৈ ষ্টাৰ্ট কৰি দেখাই আছোঁ। এতিয়া স্কুটি আমাৰ ক্লিয়াৰ হৈ গ'ল। এতিয়া আপোনালোকে আৱাজ শুনিব পাৰে। ओके, फिटिंग कर।